If you fail, never give up. Because fail means first attempt in learning. END is not the end. In fact, END means effort never dies. If you get no as an answer, remember, no means next opportunity. বন্ধুসকল, আজি মই ক'বলৈ গৈ আছোঁ কম্পিউটাৰৰ আৱিষ্কাৰক তথা দ্য ফাদাৰ অফ কম্পিউটাৰ ৰূপে পৰিচিত চাৰ্লছ বেবেজৰ বিষয়ে। চাৰ্লছ বেবেজ একেধাৰে গণিতজ্ঞ, আৱিষ্কাৰক, সমাজকৰ্মী আৰু মেকানিকেল ইঞ্জিনিয়াৰৰ লগতে এজন দাৰ্শনিকো আছিল। প্ৰথম মেকানিকেল কম্পিউটাৰ আৱিষ্কাৰ কৰাৰ উপৰিও বৰ্তমানৰ আধুনিক ডিজিটেল কম্পিউটাৰৰ ধাৰণাটো মিষ্টাৰ বেবেজৰেই অৱদান। আহক, আপোনাৰ বেছি সময় খৰচ নকৰাকৈয়ে তেখেতৰ বিষয়ে বিস্তাৰিতভাৱে জানিবলৈ চেষ্টা কৰোঁ। ১৭৯১ চনৰ ২৬ ডিচেম্বৰ তাৰিখে লণ্ডনত বেঞ্জামিন বেবেজ আৰু বেষ্টি প্লামলাই টেপি নামৰ সৌভাগ্যৱান দম্পতীহালৰ ঘৰত আজিৰ ক'বলৈ ওলোৱা কাহিনীৰ নায়কজনৰ জন্ম হৈছিল। বেবেজ সৰুৰে পৰাই গণিতৰ প্ৰতি যথেষ্ট আগ্ৰহী আছিল। তেওঁ স্কুল শিক্ষাৰ বাবে ইংলেণ্ডৰ কিং এডৱাৰ্ড ৬ গ্ৰামাৰ স্কুলত এডমিশ্যন লৈছিল। কিন্তু ৮ বছৰ বয়সত বেবেজ এক ভয়াৱহ জ্বৰত ভোগাৰ বাবে তেওঁ ঘৰতে থাকি পঢ়িবলগীয়া হৈছিল। তাৰপিছত তেওঁ এনফিল্ডৰ হলমুড একাডেমীত নামভৰ্তি কৰিছিল। মাত্ৰ ৩০জন ছাত্ৰইহে অধ্যয়ন কৰা আৰু লণ্ডনৰ নামকৰা বিদ্যালয়সমূহৰ মাজৰ অন্যতম সেই বিদ্যালয়খনত সকলো ধৰণৰ আৱশ্যকীয় সা সুবিধা পোৱা গৈছিল। সেই বিদ্যালয়ৰ পুথিভঁৰালতে বেবেজ গণিতৰ প্ৰতি আৰু আগ্ৰহী হৈ পৰিল। স্কুলীয়া শিক্ষা শেষ হোৱাৰ পিছত তেওঁ ২জন গৃহ শিক্ষকৰ পৰাও শিক্ষা গ্ৰহণ কৰিছিল। বেবেজে ১৮১০ চনত কেম্ব্ৰিজৰ ট্ৰিনিটি কলেজত এডমিশ্যন ল'লে। পিছে সেই কলেজৰ গণিত পঢ়োৱা পদ্ধতিটো তেওঁৰ মনোগ্ৰাহী নোহোৱা বাবে তাত তেওঁৰ মন বহা নাছিল। তথাপিও বেবেজে ট্ৰিনিটি কলেজৰ পৰাই উচ্চ শিক্ষা সম্পূৰ্ণ কৰিছিল। ইতিমধ্যে তেওঁ ৰয়েল এষ্ট্ৰনমিকেল ছ'চাইটিৰো সদস্য হৈ পৰিছিল। সেই সময়ত জ্যোতিৰ্বিদ্যাৰ দীঘল অংকৰ গণনাসমূহ সমাধান কৰিবলৈ ছ'চাইটিৰ মজিয়াত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছিল। সেই সমস্যাৰ সমাধান কৰিবলৈ বেবেজে ১৮২২ চনত ডিফাৰেঞ্চ ইঞ্জিন নামৰ এনেকুৱা এবিধ যন্ত্ৰ বনাইছিল যিটোৱে গাণিতীয় তালিকাৰ লগতে জ্যোতিৰ্বিদ্যাৰ তালিকাসমূহৰো যোগ বিয়োগ পূৰণ হৰণ কৰিব পাৰিছিল। ২৫,০০০ অংশৰে নিৰ্মিত এই যন্ত্ৰটো ৮ ফুট উচ্চতা আৰু ১৩,৬০০ কিলোগ্ৰাম ওজনৰ আছিল। ইয়াক পৰিচালনা কৰিবলৈ যথেষ্ট বৈদ্যুতিক শক্তিৰ প্ৰয়োজন হৈছিল। কিন্তু দুখৰ বিষয় যে পইচাৰ নাটনিৰ লগতে কিছু যান্ত্ৰিক অসুবিধাৰ বাবে বেবেজে এই ইঞ্জিনটোক সম্পূৰ্ণকৈ বনাব নোৱাৰিলে। তথাপিও কিন্তু তেওঁ হাৰ নামানিলে আৰু থিৰাং কৰিলে যে তেওঁ সেই যন্ত্ৰটো আৰু উন্নত কৰি তাৰ নমুনাটো চৰকাৰক দেখুৱাব। ভবামতেই আগবাঢ়ি তেওঁ সেই যন্ত্ৰটোক নাম দিলে ডিফাৰেঞ্চ ইঞ্জিন নাম্বাৰ ২। পিছে এই প্ৰজেক্টটোক চৰকাৰে কোনো সাহাৰ্য নিদিয়াৰ বাবে তাক বন্ধ কৰিবলগীয়া হ'ল। দুবাৰকৈ বিফলতাৰ সন্মুখীন হোৱাৰ পিছতো বেবেজে ডিফাৰেঞ্চ ইঞ্জিনৰ সংশোধিত সংস্কৰণস্বৰূপে আৰু এক যন্ত্ৰ বনাবলৈ সিদ্ধান্ত ল'লে। ইয়াৰ নাম দিয়া হ'ল এনালাইটিকেল ইঞ্জিন। পাঞ্চ কাৰ্ডৰ জৰিয়তে প্ৰগ্ৰেমিং কৰিব পৰা এইটো প্ৰথম এনেকুৱা যন্ত্ৰ আছিল। এইদৰেই আমি বিশ্ববাসীয়ে বিশ্বৰ প্ৰথম কম্পিউটাৰৰ সোৱাদ ল'বলৈ সক্ষম হৈছিলোঁ। তেতিয়াৰ পৰাই ছায়েন্স আৰু টেকন'লজিৰ ক্ষেত্ৰত এক নতুন অধ্যায়ৰ আৰম্ভ হ'ল।
জীৱন যাত্ৰাৰ এই সময়ছোৱাৰ মাজতে বেবেজে 1814 চনত জিয়ৰ্জিনা হোৱাইটমোৰক বিয়া কৰাইছিল। ১৮২৪ চনত বেবেজে ৰয়েল এষ্ট্ৰনমিকেল ছ'চাইটিৰ পৰা গাণিতীয় আৰু জ্যোতিৰ্বিদ্যাৰ দীঘলীয়া তালিকাসমূহ গণনা কৰিব পৰা যন্ত্ৰ আৱিষ্কাৰ কৰাৰ বাবে এটা সোণৰ পদক জিকিবলৈ সক্ষম হয়। 1828 চনৰ পৰা 1839 চনলৈকে চাৰ্লছ বেবেজ কেম্ব্ৰিজ বিশ্ববিদ্যালয়ত গণিতৰ অধ্যাপক আছিল। 1854 চনত আধৰুৱা হৈ থকা ডিফাৰেন্স ইঞ্জিনটো জিয়ৰ্জ স্কটছ নামৰ ইঞ্জিনিয়াৰ এজনে বেবেজৰ লগত লগ লাগি পুনৰ কাম আৰম্ভ কৰিছিল। কিন্তু দুৰ্ভাগ্যবশতঃ বিশ্ববাসীৰ বাবে কম্পিউটাৰ প্ৰযুক্তিৰ দুৱাৰ মুকলি কৰা এই ব্যক্তিজনৰ 1871 চনৰ 18 অক্টোবৰ তাৰিখে পৰলোকপ্ৰাপ্তি হয়। পিতৃৰ সম্পূৰ্ণ সপোন বাস্তৱায়িত কৰাৰ বাবে বেবেজৰ পুত্ৰ হেনৰী প্ৰিভোষ্ট বেবেজে সেই কাম সম্পূৰ্ণ কৰাৰ দায়িত্বভাৰ ল'লে আৰু তেওঁলোকে 1991 চনত ডিফাৰেন্স ইঞ্জিনক সম্পূৰ্ণকৈ বনাবলৈ সক্ষম হ'ল। এই যন্ত্ৰটো 7 ফুট উচ্চতা, 11 ফুট বহল আৰু 2.6 টন ওজনৰ আছিল। এই নৱনিৰ্মিত ডিফাৰেন্স ইঞ্জিনটোৱে গাণিতিক, জ্যোতিৰ্বিদ্যা আৰু বিমাকীয় তালিকাসমূহ সম্পূৰ্ণ শুদ্ধতাৰে আৰু যথেষ্ট কম সময়ত সমাধান কৰিব পাৰিছিল। ফলস্বৰূপে ব্ৰিটিছ আৰু আমেৰিকা চৰকাৰে ইয়াক ব্যৱহাৰ কৰিছিল। বন্ধুসকল, মহান আৱিষ্কাৰক চাৰ্লছ বেবেজৰ জীৱনীত আলোকপাত কৰি দেখা গ'ল যে জীৱন যাত্ৰাৰ পথত নানান বাধাৰ সন্মুখীন হৈও হাৰ নমনাকৈ আগবাঢ়িব পৰাজনহে প্ৰকৃত সফল ব্যক্তি। এই ভিডিঅ'টোক লাইক কৰি আপুনি আমাৰ মনোবল বঢ়াব পাৰে। মই প্ৰতি সপ্তাহত এইদৰে প্ৰেৰণাদায়ক এক নতুন ভিডিঅ'লৈ আহিম। আপুনি যদি আমাৰ ভিডিঅ'সমূহ মিছ কৰিব নিবিচাৰে তেতিয়াহ'লে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ পিছৰটো ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। ধন্যবাদ। জয় অসম।